নমস্কাৰ, মোৰ নাম ডক্টৰ কৌস্তুভ চহৰীয়া। মই অৰ্থোপেডিক চাৰ্জন। জইণ্ট পেইন এজ আমি চবেই জানো যে এইটো চবেই নিজৰ লাইফ টাইমত কেতিয়াবা নহয় কেতিয়াবা ফিল কৰিছে। জইণ্ট পেইনটো এনেকুৱা নহয় যে কোনোবাই নিজৰ লাইফ টাইমত এবাৰো কাৰো হোৱা নাই। জইণ্ট পেইনটো বহুত কমন হয় ইছ্যু, আৰু এইটোৰ কথা আমি পাতিব লাগে কাৰণ এইটোৱেই আমাক মেক্সিমাম এফেক্ট কৰে। চামটাইমছ কেতিয়াবা ইমানখিনিলে পাই যায় জইণ্ট পেইন যে এইটোৱে আমাৰ নৰ্মেল এক্টিভিটিজ নিউ লিমিট কৰি পেলায়। অলপ ডিছকমফৰ্ট যোনটো আমি জইণ্টত ফিল কৰোঁ, মোষ্টলি আমি এইটো হাত ভৰি বা য'তে গাঁঠি, মানে চিম্পল অসমীয়াত ক'ব গ'লে এইটো গাঁঠি বিষ। তো যিকোনো গাঁঠি বিষত হ'ব পাৰে, কমনলি এইটো হাতৰ গাঁঠিবিলাকত, ভৰি, আঁঠু, আমাৰ হিপ জইণ্ট, চবতে এইটো হ'ব পাৰে। এইটো কেতিয়াবা ইমানখিনি ষ্টেজত পাই যায় যে এইটোৱে আমাৰ নৰ্মেল ডেইলি এক্টিভিটিজখিনি, যিখিনি আমি ডেইলি সদায় কৰোঁ, সেইখিনিও লিমিট কৰি দিয়ে। চ' এইটো বস্তু আমি কেনেকৈ ডক্টৰৰ তাত যাব লাগে, কেনেকৈ চিকিৎসা কৰিব লাগে, সেইটো জনা উচিত। জইণ্ট পেইনটো কেতিয়াবা টেম্পৰেৰী থাকিব পাৰে, অলপ সময় থাকিলে নোহোৱা হৈ গ'ল, কেতিয়াবা দিনটো সেইটো জইণ্ট পেইন চলিয়ে থাকে, তেনেকুৱাও হ'ব পাৰে। আৰু এইটো চিম্পটমছত কেতিয়াবা আমাৰ জইণ্টটো বহুত টেণ্ডাৰ, মানে একদম চুলে বিষায়, এনেকুৱা হৈ যাব পাৰে। কেতিয়াবা চুলে নিবিষায়, কেতিয়াবা গোটেই জইণ্টটো ৰঙা হৈ যাব পাৰে, গৰম হৈ যাব পাৰে, কেতিয়াবা দিনটো একদম জইণ্টটো ষ্টিফ হৈ থাকিব পাৰে, যোনটো জাম হৈ যোৱা নিচিনা পাওঁ। তো এইটো ডিফাৰেণ্ট আমাৰ এটা ৱাইড স্পেক্ট্ৰাম আছে জইণ্ট পেইনটোৰ, যোনটো আমি অলপ অলপ লাহে লাহে ডিছকাছ কৰি যাম। আমি নেক্সট আহিছোঁ জইণ্ট পেইন ইউজুৱেলি কোন মানুহৰ অলপ বেছিকৈ হোৱা সম্ভাৱনা থাকে। তো জইণ্ট পেইনটো বেচিকেলি এনেকুৱা মানুহত বেছি হয় যোনে আগতে ক'ৰবাত দুখ পাইছে। ধৰক মই কিবা খেলোঁ, মই স্পৰ্টছমেন এজন, মই ক'ৰবাত দুখ পাইছোঁ, মোৰ অভাৰ এক্টিভিটি আছে, মই বহুত দৌৰা দৌৰি কৰোঁ, হেৰি কৰোঁ। চ' প্ৰিভিয়াছ পেইন হিষ্ট্ৰি থাকিলে বা প্ৰিভিয়াছ ট্ৰমা হিষ্ট্ৰি থাকিলে জইণ্ট পেইনটোৰ সম্ভাৱনাটো অলপ বেছি হৈ যায়। আৰু যদি ৰিপিটেড অভাৰ ইউজ হয় বা ইউজ হয়, যেনেকুৱা স্পৰ্টছমেনৰ কথা ক'লো মই এতিয়া, চ' তেতিয়া এটা সম্ভাৱনা থাকে যে জইণ্টৰ আমাৰ যিবিলাক মাছল অভাৰ ইউজ হয়, সেইটো কাৰণে আমাৰ জইণ্টৰ বিষটো আৰম্ভ হৈ যায়। এইটো হ'ব পাৰে যে কিছুমান মানুহৰ ক্ৰনিক কিছুমান ডিজিজ থাকে। ক্ৰনিক ডিজিজ মানে আমাৰ ডায়েবেটিজ হ'ল, হাইপাৰ টেনশ্যন হ'ল, কিডনি বেমাৰ, লিভাৰ ইনজুৰি, কিবা কিবি আছে, সেইবিলাক মানুহৰ অলপ চান্সেছ বেছি থাকে। আৰু তাৰপিছত আহিলে কিছুমান এনজাইটি ষ্ট্ৰেছ ডিছৰ্ডাৰৰ পেচেণ্টবিলাক, সেইখিনি মানুহৰ অলপ বেছি সম্ভাৱনা থাকে। অভাৰৱেইট মানুহৰ বা তাৰ অপজিটটো যদি মেল নিউট্ৰিশ্যন আছে পেচেণ্টৰ, মানে ভালকৈ বডিত একো নিউট্ৰিশ্যন নাই, তেতিয়া বেছি হ'ব পাৰে। আৰু মষ্ট ইম্পৰ্টেণ্ট ফেক্টৰ এটা আছে এইজ, বয়সৰ লগত, যদি বয়সটো বাঢ়াৰ লগে লগে এইবিলাক গাঁঠি বিষবিলাক বেছি হয়, কাৰণ আমাৰ যেনেকৈ বয়স বাঢ়ে জইণ্টৰো বয়সটো বাঢ়ি যায়। জইণ্টৰ যিবিলাক আমাৰ মাছল আছে, হাৰ্ডি আছে, আমাৰ লিগামেণ্টছ আছে, চবৰে বয়সটো বাঢ়ে। আৰু এট দ্য ছেম টাইম যিবিলাক জইণ্টৰ ৱেৰ এণ্ড টিয়াৰ হয়, যিবিলাক ঘঁহনি খাই যিবিলাক আমাৰ কোমল কুশ্যন লেয়াৰটো ক্ষয় যায়, সেইটো কাৰণে অলপমান এইখিনি বয়সত আমি বেছি দেখা পাওঁ হয়তো। চ' মষ্ট কমনলি আমি এতিয়া যোনটো চিনেৰিঅ' অসমহে হওক বা ইণ্ডিয়াৰ ভিতৰত, জইণ্ট পেইনটো মষ্ট কমন কজ হ'ল অষ্টিঅ'আৰ্থ্ৰাইটিছ। অষ্টিঅ'আৰ্থ্ৰাইটিছ ইজ বেচিকেলি এ কণ্ডিশ্যন যোনটোত আমাৰ জইণ্টৰ কোমল লেয়াৰটো থাকে, যোনটো কুশ্যন লেয়াৰ থাকে, সেইটো কাৰ্টিলেজ বুলি কয়। সেই কাৰ্টিলেজটো লাহে লাহে বয়সৰ সেইটো বস্তু ক্ষয় যায়, ক্ষয় যাই পিনে আমাৰ হাৰ্ডি ঘঁহনি এটা সৃষ্টি হয়। সেই ঘঁহনিটো সৃষ্টি হোৱাৰ কাৰণে এই জইণ্টৰ পেইনটো আৰম্ভ হয়। এইটো এটা শ্ল' প্ৰচেছ হয়, অষ্টিঅ'আৰ্থ্ৰাইটিছ ইজ এ শ্ল' প্ৰচেছ, এইটো অভাৰনাইট নহয়, এইটো বয়সৰ লগত হয়, এইটো এটা সময়ত হয়। আৰু এইটো যদি আমি ভালকৈ গুৰুত্ব দিওঁ, এইটো অলপ কণ্ট্ৰলত ৰাখিব পাৰোঁ। নেক্সট আহিলে ৰুমেটয়ড আৰ্থ্ৰাইটিছ। ৰুমেটয়ড আৰ্থ্ৰাইটিছ এটা ক্ৰনিক অটোইমিউন ডিছঅৰ্ডাৰ, এইটো কাৰণে আমাৰ জইণ্টটো কেতিয়াবা এনেকুৱা ষ্টেজত থাকে যে এইটো একদম গাঁঠিবিলাক ফুলি থাকে, ৰঙা হৈ থাকে। আৰু ইভেন এতিয়ালে কিছুমান এনেকুৱা হেৰি আছে যে মানে বহুতখিনি ডিফৰ্মিটিও হৈ যায়, যোনটো এডভান্স কেচেছ অফ ৰুমেটয়ড আৰ্থ্ৰাইটিছ, য'ত বহুতখিনি এডভান্স হৈ যোৱাৰ পিছত আমাৰ গাঁঠিবিলাক বেকা বেকি হোৱা কিছুমান বুঢ়ী আইতা মানুহবিলাকৰ আমি দেখা পাওঁ যে গাঁঠিবোৰ বেকা হৈ গৈছে। সেই ষ্টেজটো এটা সময়ত ৰুমেটয়ড আৰ্থ্ৰাইটিছত বহুত কমন হয়, পাই যায়। ইভেন অকল এনেকুৱা নহয় যে বয়সীয়া মানুহতে, এইটো কিছুমান নৰ্মেল কম বয়সীয়া মানুহতো আমি এডভান্স ষ্টেজত ৰুমেটয়ড আৰ্থ্ৰাইটিছত তেনেকুৱা
পাওঁ। তাৰপিছত আহিলে গাউট। গাউটত আমাৰ কি হয়, ইউৰিক এচিড ডিপজিশ্যন হয় আৰু সেই বস্তুটোৱে কিছুমান বাৰ্চাইটিছ বা ইনফ্লেমেশ্যন ক্ৰিয়েট কৰে জইণ্টৰ ভিতৰত, জইণ্টটো ফুলাই দিয়ে আৰু সেইটোৰ কাৰণে বিষ এটা প্ৰডিউচ হয়। নেক্সট আহিলে বাৰ্চাইটিছ। বাৰ্চাইটিছটো কেতিয়া হয়, যোনটো মই স্পৰ্টছমেনৰ কথা যোনটো কৈছোঁ, অভাৰ ইউজ হ'ল, স্পাজম হ'ল, কিছুমান মেইনলি এইটো হিপ জইণ্ট, নিউ জইণ্ট সেইবিলাকত দেখা যায়। তাৰপিছত আহিলে কিছুমান ইনফেকচিয়াছ কজ, যিবিলাক ইনফেকশ্যনৰ কাৰণে, তেনেকৈ ভাইৰেল ইনফেকশ্যন হ'ল বা আগৰ ক'ৰবাত দুখ পাইছোঁ, প্ৰিভিয়াছ ইঞ্জুৰিজ বা ট্ৰমা। তাৰপিছত আৰু কিছুমান টেণ্ডিনাইটিছ, এইবিলাক বহুত স্পেক্ট্ৰাম অফ ডিজিজেছ থাকে যোনটোৰ কাৰণে আমাৰ এইবিলাক বিষবিলাক, জইণ্ট পেইনবিলাক হ'ব পাৰে। বহুত গুৰুত্বপূৰ্ণ কথা যে আমি ডক্টৰক কেতিয়া দেখাব লাগে। মোষ্টলি দেখা যায় যে পেচেণ্টবিলাকে নিজে মোষ্ট অফ দ্য টাইম অলপ ফাৰ্মাচিত গ'ল, কিবা এটা ঔষধখিনি খাই দিলে, যোনটো এডভাইজেবল নহয়। যেতিয়ালৈ পেচেণ্টে নিজে সহ্য কৰিব পাৰে তেতিয়ালৈ সহ্য কৰিলে, কিন্তু আল্টিমেটলি ডক্টৰক কেতিয়া দেখাব লাগে সেইটো এটা বহুত ডাঙৰ আমাৰ কুৱেশ্যন, যিটো আমাৰ মনত থাকে। ডক্টৰক দেখাব লাগে যেতিয়া পেচেণ্টে বিষে, পেচেণ্টটোৰ যোনটো বিষ আছে সেইটোৱে পেচেণ্টৰ নৰ্মেল ডেইলি এক্টিভিটিছো লিমিটেড কৰি দিছে। পেচেণ্টে হেৰি পাৰা নাই, কিবা যিখিনি নৰ্মেল ঘৰৰ কামে আছে, কাপোৰ পিন্ধা, চেণ্ডেল পিন্ধা, মূৰ চোঁচা, তাৰপিছত খোজ কাঢ়া, এইবিলাক লিমিটেড হৈ গৈছে। আৰু কিছুমান আমাৰ ডেঞ্জাৰ চাইন্স থাকে, যেনেকৈ বিষটোৰ লগত পেচেণ্টৰ জ্বৰো আহি আছে, পেচেণ্টৰ আনএক্সপ্লেইন ৱেইট লছ হৈছে, যে বহুতখিনি ওজন কমি গৈছে, বা পেচেণ্টে খোজকাঢ়িবৰ কাৰণে ডিফিকাল্টি পাই আছে, সেইবিলাক অলপ এনেকুৱা চিটুৱেশ্যন যোনটোত আমি ডক্টৰ তাত সোনকালে যাব লাগে। কাৰণ যিমান আৰ্লি আমি ডায়েগনচিছ কৰিম, সিমান আৰ্লি আমি ট্ৰিটমেণ্ট দিব পাৰিম পেচেণ্টক, আৰু সিমান জলদি আমি ডেমেজ কণ্ট্ৰল কৰিব পাৰোঁ। ট্ৰিটমেণ্ট বেচিকেলি আমি ষ্টেপ ৱাইজ চাওঁ। ফাৰ্ষ্ট যদি পেচেণ্টটো মই কনচিডাৰ কৰিছোঁ যে পেচেণ্টটো আৰ্লি ইন হিজ ডায়েগনচিছ, পেচেণ্টটো আমাৰ তাত আহিছে, যে পেচেণ্টটো সোনকালে আমাৰ তাত ডক্টৰে পাইছোঁ, তো তেতিয়া আমি নৰ্মেল পেচেণ্টৰ কিছুমান ডেইলি লাইফষ্টাইল মডিফিকেশ্যনত আমি গুৰুত্ব দিম। যে পেচেণ্টক চিম্পল কিছুমান কাম কৰিব দিম, যে আইচ পেক এপ্লিকেশ্যনে হওক, ছেভেন টাইমছ এ ডে ফ্ৰিকুৱেণ্টলি 5-10 মিনিটছ ডেইলি কৰিব লাগে, বা ধৰক হট ৱাটাৰ বাথ কৰিলে, বা পেচেণ্টে কিছুমান এক্সাৰচাইজেছ, মেইনলি ষ্ট্ৰেচিং এক্সাৰচাইজেছ বা কিবা কিবি যিখিনি নৰ্মেল ৱাকিং হেৰি, সেইবিলাকে জইণ্ট মবিলিটিটো মেইনটেইন কৰি ৰাখে। তো পেচেণ্টৰ সেইটো জইণ্ট হেল্থটো মেইনটেইন হৈ থাকে। আৰু যদি অভাৰৱেইট হয় পেচেণ্ট, চ' তেতিয়া আমি এডভাইচ কৰিম যে পেচেণ্টক ৱেইট লছ কৰাব দিওঁ, যে পেচেণ্টে অলপ ওজনটো কমাব লাগে। তাৰপিছত আহিলে কিছুমান ডায়েটাৰী মডিফিকেশ্যন, কি খাব লাগে নালাগে, যদি ইউৰিক এচিড বাঢ়িছে ধৰক, ৰেডমিট কমাব লগা হ'ল পেচেণ্টৰ, যদি ইউৰিক এচিড বাঢ়িছে পেচেণ্টৰ মচুৰ দালিয়ে হওক বা আৰু কিছুমান এলকহল, চি ফুড, এইবোৰ আমি কিছুমান পেচেণ্টক নাখাবৰ কাৰণে এডভাইচ কৰোঁ। এটলিষ্ট আমি কেতিয়াবা চাই পিনে কিমানখিনি ইম্প্ৰুভমেণ্ট হৈছে সেইটো আমি ন'টিচ কৰোঁ। তাৰপিছত কিছুমান ছাপৰ্টিভ কেয়াৰ্ছ আহিলে, যেনেকৈ ব্ৰেচেছ দিলোঁ পেচেণ্টক, অৰ্থটিক যিবিলাক হেৰি ডিভাইচেছ থাকে, যেনেকৈ ব্ৰেচিং কৰিব লগা হ'ল। তাৰপিছত আহিলে ফিজিঅ'থেৰাপি, ফিজিঅ'থেৰাপি অলপ আমি গুৰুত্ব দিওঁ। তাৰ নেক্সট ষ্টেপ আহিলে মেডিকেশ্যনছ। মেডিকেশ্যনছত ইউজুৱেলি আমি পেইন কিলাৰ্ছ দিওঁ পেচেণ্টক, বা ষ্টেৰইডছ দিওঁ, বা পেচেণ্টক কিছুমান এণ্টি ডিপ্ৰেশ্যনটো হয়তো কিছুমান এনজাইটি বা ডিপ্ৰেশ্যনতো যিবিলাক হেৰি হয়, তো এণ্টি ডিপ্ৰেশ্যন মেডিকেশ্যনো দিব লগা হয়।